প্ৰিয় শ্ৰোতা বন্ধু, সকলোকে জনাইছোঁ এই সুন্দৰ পুৱাৰ অযুত শুভকামনা। প্ৰিয় শ্ৰোতা, আপোনালোকে শুনি আছে তিনিচুকীয়া অনলাইন ৰেডিঅ', আৰু আজি এই পুৱাৰ ৰদালি অনুষ্ঠানত মই আছোঁ আপোনালোকৰ সৈতে জনাং বৰষণ। প্ৰিয় শ্ৰোতা, তেন্তে আজি আমি দেৰি নকৰি এই সতেজ পুৱাই এটি মন প্ৰসা গীত শুনি লওঁ, নহয়নে বাৰু? আজি আমি শুনিম শ্ৰদ্ধাৰ শিল্পী মহেন্দ্ৰ হাজৰিকাদেৱৰ এটি অতি জনপ্ৰিয় গীত, ইমানেই ধুনীয়া তুমি জুপিতৰা। তেন্তে আজি আমি দেৰি নকৰি আহকচোন সকলোৱে আমি সেই গীতটিৰ সোৱাদ লওঁ। হাতে চাই গঢ়াই দিন হাতৰ গামে খাৰু, ডিঙি চাই গঢ়াই দিন কি, ডিঙি চাই গঢ়াই দিন তোমাক জোনে পিৰি পাহাৰ বগাই আনিম কি। ইমান ধুনীয়া তুমি, পাহাড় বগাই আনিম কি।
শ্রোতা, গীতটি শুনি কেনে পালে? আশা করছো সকলে ভাল পালে, নহয়নে বাৰু? মহেন্দ্র হাজরিকাদেবর গীতর সুবাসী সুকিয়া। তেন্তে আজি এই সতেজ পুয়াই আন এটি মন প্রসা গীত শুনবলে মন না জানে আপনার? এটা আমি আপনার আগবাইছো সি এস শিভার এটি অতি জনপ্রিয় গীত সোনারুর হালধিয়া হাঁহি। তেন্তে আজি আমি দেরি নকৰি এই মন প্রসা গীতটির এবার সকলে সোয়াদ ল। আবেগরে ঢুমুর খুলিলে মনের দুয়ার, হে পাহাড়ে হুরমুর মেলে মন পক্ষী হুয়ার। আবেগরে ঢুমুর খুলিলে মনের দুয়ার, হে পাহাড়ে হুরমুর মেলে মন পক্ষী হুয়ার। ফুল ফুলিছে কি, ফুল ফুলিছে কি, সুৰ বাজিছে কি, সুৰ বাজিছে কি, সোণাৰুৰে হালধীয়া হাঁহি, সোণাৰুৰে হালধীয়া হাঁহি, সোণাৰুৰে হালধীয়া হাঁহি, সোণাৰুৰে হালধীয়া হাঁহি। হালো খোৱা হালধীয়া মুকুতা, হালধীয়া হালধীয়া মুকুতা, হালো খোৱা
সেউজীয়া বন সেউজীয়া, ফুলিছে ফুল রং হালধীয়া। পুৰণীয়া মনুৰণীয়া ফুৰিছে হৈ মোক বনৰীয়া, সেউজীয়া বন সেউজীয়া, ফুলিছে ফুল ৰং হালধীয়া। পুৰণীয়া মনুৰণীয়া ফুৰিছে হৈ মোক বনৰীয়া, মৰমতে লাগে মৰু মৰু মনৰো কি ৰং মোহনীয়া। আলোহোৱা আলোহোৱা মুকুতা হালধীয়া, সেউজীয়া বনতে হেৰাল দুচকু, হালধীয়া মৰমৰে লুকা ভাকু, চুলেহীয়া কৰে লাজুকি মলয়া, লাজত লুকাল মেঘতে আকাশৰ নীলা, বৰষাই চুলে গোপনে মুৰুহিয়া, উদাসী মন হ'ল মতলীয়া। উন্মনা উন্মনা মন মোৰ উন্মনা, আবেগৰে ধুমুৰ খুলিলে মনৰ দুৱাৰ, হেঁপাহৰে মেলে মন পক্ষী হুয়া। ফুল ফুলিছে কি ফুল ফুলিছে কি, সুর বাজিছে কি সুর বাজিছে কি, সোণাৰুৰে হালধীয়া হাঁহি, সোণাৰুৰে হালধীয়া হাঁহি, সোণাৰুৰে হালধীয়া হাঁহি, সোণাৰুৰে হালধীয়া হাঁহি। শ্রোতা বন্ধু, গীতটি শুনি কেনে পালে? আশা কৰিছোঁ সকলোৱে ভাল পালে। কিন্তু শ্ৰোতা বন্ধু, এতিয়া যদিও সোণাৰু ফুলাৰ বতৰ নহয়, যদিও এই সোণাৰু হালধীয়া হাঁহিয়ে আমাৰ হৃদয় চুই গ'ল, নহয়নে বাৰু? চিএছচি ভাৰ কণ্ঠৰ মাদকতাই সুকীয়া, শুনিলে শুনি থাকিবলৈ মন যায়। প্ৰিয় শ্ৰোতা বন্ধু, তেন্তে আপুনি যদি শুনিবলৈ বিচাৰে আপোনাৰ প্ৰিয় শিল্পীৰ প্ৰিয় গীতটি, আমাৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব, নতুবা আমাৰ ফেচবুক পেজত গৈ ইনবক্সত মেছেজ কৰক। আপোনালোকে শুনি আছে তিনিচুকীয়া অনলাইন ৰেডিঅ'। লাইক কৰক আমাৰ ফেচবুক পেজ, ছাবস্ক্ৰাইব কৰক আমাৰ ইউটিউব চেনেল। তেন্তে আজি আমি দেৰি নকৰি আজিৰ সুন্দৰ পুৱাৰ সকলোকে, সকলো শ্ৰোতাবৃন্দক অযুত শুভকামনা জনাই মই জোনাক বৰষুণে আজিৰ এই পুৱাৰ ৰদালি অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।